তই একদম মাকক তই তই কব তই তই বুলি কব দিম তোৰ জিভাখনকে উলিয়াই ভাতৰ ফাটৰ দিম মাকক তই বুলি কোৱা লোকৰ ল'ৰা ছোৱালী মাক বাপুকে আপুনি বুলি কব তুমি এই যে ৰাতিপুৱা সময়খনকে মোৰ যে বহুত ভয় লাগে পাই সদায় সদায় স্কুল যা স্কুল যা কৈ থাকে মোৰ যে স্কুল যাবলৈ একেবাৰে মন নাযায় এতিয়া মই এই ভৰিকেইটাকে ধুই থাকোঁ সময়কৈ যোৱাই দিওঁ আৰু মা আহিলে ক'ম মই ভৰি ধুই আছোঁ বুলি আজিয়ে নাযাওঁ আৰু স্কুল অঁ ল'ৰা ছোৱালীবোৰ স্কুললৈ গ'লে ইমান সোনকালে গ'লনে স্কুলে অঁ আমাৰ এজনীহে চাগৈ কি কৰি ফুৰিছেগৈ স্কুললৈ যে যাব হ'ল খবৰ খাতি নাই ইমান গৰমৰ ৰাতিপুৱা ভাতে দাইল আলু দি বনাই থৈছোঁ তাই আকৌ এতিয়ালৈকে স্কুললৈ ওলাবই পোৱা নাই অই মাজনী মাজনী আৰু অঁ মায়ে গমেই পোৱা নাই স্কুল যাব যে সময় হৈছে ভালেই হ'ব দে আকৌ বৰ চিঞৰ দাসৰ কৰি থাকে নহয় ভালেই হ'ব দে গম নেপালে অ মা এটা নাইজনী ক'ত গ'লো স্কুললৈ ওলা ঐ কি কৰি আছ তই ইমান দেৰি হেৰি পুখুৰী পাৰত লগৰ ল'ৰা ছোৱালীক স্কুল পালেগে গম পালি নাই তই ভৰিকেইটাকে ধুই থাক গাটো ধুই লব নোৱাৰ স্কুললৈ যাবলৈ ভৰিকেইটা ধুই থাকোতে তাই ইমান দেৰি গা ধুন দেখি ইমান দেৰি হব ঠিক নাই অ বোলো ভৰিকেইটা কিবা সোনকালে নহয় ওখ লাগি আছে নহয় মোৰ কিবা ভৰিকেইটা ঘঁহিব লাগিব বোলো ৰ অকমান দেৰি অ তই কৈছা হান আছে নাই হা ঘড়ী কাটাডাল গৈ গৈ কালেগে বাৰু সময় চাব নেজানি ধৰা ইমান পিটিকি পিটিকি মুখে মুখে কথা নকবি আকৌ একদম চৰিয়ে দিমগে তোক গালত গম পা নে মাৰ মুখে মুখে কথা কবলৈ আহিছ ভাল কথা অকলে বেয়া পা তহঁত স্কুললৈ নাহি ভালে ভালে স্কুল যাহি ভাত পানী বনাই থৈছো এতিয়া যদি স্কুলে তই পতাপত নোলাই আহি ন তোক চাবি সোনকালে পিটিকি ধেৰ ভৰিছোহি মই ভাত বাঢ়ি দিছো ওলাহ আহ ওলাহি ওলাহি স্কুললৈ ওলাহি এনেকে আকৌ বকি থকা মই স্কুল নাযাম আকৌ সদায় মন নাযায় বাইদেউ কিবা এনে বকি থাকে মোৰ কিবা আমনি নেলাগে নেকি মই নাযাওঁ আজি মায়ে যিমানে খং কওক মই মুঠতে নাযাওঁ বুলি ক'লে নাযাওঁ ভাতকেইটা ৰখি আছো মই মেকুৰীয়ে খাব বুলি ক'ত গ'লি তই স্কুললৈ যাব লাগে নাই তোৰ বাৰু তাইক মই ক'লোৱেই ভৰিয়ালকেইটা ধুই পেলাই আহোনে এতিয়া এইফালে হাঁহে কুকুৰাই আমনি কৰিছে এইবোৰকো দানা দিব লাগে ধান চাউল দিব লাগে হাঁহে কুকুৰাই পেক পেক কৰি আছে পেক পেক কৰি আছে তেহেঁতকো খাব দিব হ'ল এজনী বতাহীজনী ক'ত গ'লগৈ মোৰ মূৰটো খাইছে আৰু এজনীহে ছোৱালী মোৰ মূৰটো খাই দিছে স্কুলে নপঢ়ি নগঢ়ি তাই কি হ'ব গৰু হ'ব মুৰ্খা হ'ব চাই লোৱাৰ আগতে যিহে বদমা ছোৱালী এইবাই থাকিব পটককে লুকুৱাই থৈ দিব নহয় নাই অ ক'ত নগ'লগৈ এজনী মই আজি পিঠিত ফালিম নহয় বিচাৰি পালেই হল এক আজি মই মায়ে নেদেখিলেই হয় আৰু দেই মই আজি স্কুল যাবলৈ মন নাই বুলি কৈছোঁ এতিয়াও জোৰ জবৰ পঠিয়াই আছে আৰু আধা ঘণ্টামান নেদেখিলেই হ'ব এনেও স্কুল যোৱা সময় যাবগৈ তেতিয়ালৈকে তাৰপিছত দেখি লওঁ আপত্তিনে কৈছোঁ স্কুলত কিমান ভাল আজিকালি দুপৰীয়া ভাত পানী খাবলৈ দিয়ে ইমান ভাল মাষ্টৰ মাষ্টৰ নিব আজিকালি চৰকাৰী স্কুলত ইমান ধুনীয়াকৈ শিকাই বুজাই পঢ়ায় আমাৰ আকৌ গৰুজনী স্কুলহে নাযায় গৰুৱে হ'ল আৰু এই দেই মই বোলো কেনেবাকৈ পঢ়া শুনাই ছোৱালীজনী মানুহ কৰোঁ বোলো আমাৰ নিচিনা দুখীয়া মানুহ আগৰ ছোৱালী ভৱিষ্যতে পঢ়া শুনা কৰি আমাকে চাব লাগিব মাৰ বাপেককে চাব লাগিব নিজেও মানুহ হ'ব লাগিব সদায় আৰু দুখীয়া দুখীয়াকৈ থাকিম নি বাৰু তহঁতি পঢ়ি শুনি অকণমান মাৰ বাপেক চাব পৰা হ'লেহে ভাল লাগিব মানুহৰ আগত গৈ ইমান কষ্ট কৰোঁ লোকহ ৰুওঁগে দাওঁগে হাজিৰা কৰোঁগৈ ধান চাওঁগে ধান যাওঁগে চালোংগে তথাপিও তাই কাণ সাৰ নাই নহয় ক'ত গ'লগৈ এতিয়া মই এইবোৰ মৰম কৰি থাকিবলৈ নাই মই এইডালে দিম আম দিম দিম দি অহ ভালে ভালে বোলাই যাম আজি মই তই এনেকুৱা কৰিবি নাই যাবা নকৰো তাকে লৈ ভৰি কেইটা পিটিকি পিটিকি থাকক তোৰ ভৰি কেইটাকেইটা ইমান লেতেৰা ইমান লেতেৰা ভৰিকেইটা ইমান লেতেৰা সদায় খচি খুচি গা ধুৱাই দিওঁ নাই তোক মই হা অ মা মই ইমান দুখ পাইছো বোলো যাম অ মই স্কুল যাম মই ভাল নোখোৱাকৈ যাম মই স্কুল ওলাওঁগৈ দেই মা স্কুলতে ভাত খাম এৰি দিয়া বোলো মোক স্কুলতে ভাত খাই এতিয়া এৰি দিয়া এৰি দিয়া অথনি তই একদম মাকক তই তই বুলি ক'ব তই তই বুলি ক'ব দিম তোৰ জিভাখনকে উলিয়াই ফাটৰ ভাতৰ দিম মাকক তই বুলি কোৱা লোকৰ ল'ৰা ছোৱালীৰ মাক বাপক আপুনি বুলি ক'ব তুমি বুলি ক'ব হে এইবোৰ শিকিছগৈ স্কুলত এতিয়া ওলাগে যা তোৰ পিঠি মই গুৰু লা গুৰু কৰাৰ আগতে ওলাই গৈ যা ওলাবি যা দেখোন বাজিয়ে গল যাও জানো মই তই দেৰি কৰিলি সদায় তোক নাই সোনকালে ওলাবি যা চিধা যা অ মা কাইলৈ সোনকালে উঠি এ ভৰি হাত ধুই যাম আৰু আজি নিচিনাকে পিটিকি নাথাকো আজি নাযাও নহলে তোৰ এইবোৰ বাহানা নচলিব তই সদায় সদায় সেইবোৰ কৰিব নোৱাৰ নহয় যা বুলিছো চিধা যা একদম পিটি পিটি থৈ আহিমগৈ স্কুলত গম পালি নাই পঢ়িব শুনিব নোৱাৰ ভালকৈ মন দি গধূলি সোনকালে শুবি ৰাতিপুৱা দেৰিকৈ উঠিবি পঢ়া শুনা নাই যা চিধা যা নেযাওঁ অ' মা আজি মই নেযাওঁ দেৰি হৈ গ'ল চব ল'ৰা ছোৱালী গ'ল নেযাওঁ আজি যাবি নে তাই যাবি নে যা যা খেদি খেদি থমগৈ যা স্কুল যা যাবি নে তাই অ' মা যাম অ' যাম এনেকৈ মাৰি নাহিবি যাওঁ খেদি খেদি থওঁগৈ খেদি খেদি থওঁ যা যাবিনে তই যা খেদি খেদি থৈ আহিমগৈ চিনি পোৱা নাই মাৰ যা নাই যা একদম যা ঘূৰি নাহিবি তই স্কুলৰ পৰা স্কুল যাবলৈ বেয়া পাই তই দেৰি হ'লেও সোমাব লাগিব এনেকুৱা ছোৱালী অ হেৰি সময়ে ছোৱালীজনী অহাই নাই যে ইমান পঢ়িবলৈ মই কিন্তু খং উঠি যা কোনোবা দিনা ঠিক চাগিম আকৌ আপুনি বেছিকে মৰম কৰে কাৰণহে ছোৱালী এনেকুৱা হৈছে দেই পঢ়া শুনাত কিবা এটা বেয়া হওকচোন বাৰু তই মাজজনী হৈ পঢ়া শুনাটো নেচা কেলৈ তাই অলপ অকল প বুলি কৈ থাকিলে হ'ব জানো চাব লাগিব অকণমান অসমীয়া ময়ে দিওঁ এতিয়া অসমীয়া আৰু অসমীয়াত লিখা কিতাপ পত্ৰবোৰ মই চাই দিব পাৰো নহয় মই চাই দিওঁ নহয় ইংৰাজীখন আকৌ মই পঢ়াব নোৱাৰো দেই ইমান টান নিজে ইংৰাজী পঢ়িব পৰা হ'লে মই কিজান আজি একদম চাকৰি কৰি থাকিলোহেঁতেন গম পাইছে আপুনিয়ে চাই দিব আকৌ আপুনিয়েচোন পঢ়াব পাৰে আপুনি মোতকে দুশ্ৰেণীৰ ওপৰত পঢ়াহে তাই ইংৰাজীটো আপুনি পঢ়াই দিব হে মোক আজিলৈকে কোৱাই নাই আকৌ পঢ়াই দিব পাৰোঁ নহয় মই ক'লেহে মোক তেনেকৈ কথাটো নিজৰ বাপেকটো সদায় ক'ব লাগে নি ছোৱালীজনীক পঢ়াই দিব লাগে নালাগে মইচোন চায়ে থাকোঁ পঢ়া শুনা যি যি পাওঁ আপুনিওতো ক'ব পাৰে বোলে মাজনী আচোন এ বি চি ডি কেইটা পঢ়াই দিওঁ ইংৰাজীখন পঢ়াই দিওঁ সেই এ বি চি ডি কেইটা মই পাহৰি থাকিলোঁ নহয় বাকী ইংৰাজী কি পঢ়াম বাৰু অঁ বা গাই দিয়কচোন এ বি চি ডি কেইটা

মই কতেই মোৰ এ বি চি কেইটা গাব নোৱাৰো মানে সেই বস্তুটো বাইদেউহঁতে প্ৰথম শ্ৰেণীতে শিকাইছিলে এতিয়া গৈ পেলাই তো চতুৰ্থ শ্ৰেণী পালেগৈ সেইবোৰ গাব নোৱাৰো নে মই কতে মৰো তাইক সেইকাৰণে এতিয়াও এই বেছি দিটা লিখিবলৈ আৰু গাবলৈ দিয়ে তাই নোৱাৰে আকৌ এতিয়া কান্দিলে নহ'ব নহয় তোক তোক পিটিম মই বাইদেউ আহিম বুলি কৈছে মোৰ পাছে পাছে আহি আছে ঘৰ পাবহি এতিয়া অঁ বাইদেউ আহিছে নি চাওঁগেচোন আগফালে বলকচোন স্কুলৰ মাষ্টৰণী আহিছে যিয়ে গোটেই ফালিলে আৰু বলক আহকচোন আহক আহক ধুনীয়া নেকি এতিয়া সুখু ইমান গৰম পৰিছে এই ল'ৰা ছোৱালীবিলাক অকণমান মাক বাপেকে চাব লাগে ঘৰত এতিয়া এইটো বয়সলৈকে তাই এ বি চি টি কেইটা নেজানে যোগ বিয়োগ পূৰণ হৰণ একো নেওতা এখন নাজানে যাওঁ গৈ আহোঁ তাহাঁতৰ পৰা হেৰি সঁচাকৈ বাইদেউ আহিছে দেই মোৰ কিন্তু ভয়হে লাগিছে এনেইতো চাবলৈ গ'লে এইবিলাক ছোৱালী আমাতকৈ সৰুহে বয়সত এতিয়া মোক কথা ক'বলৈ আহিছে নাই বাৰু মোকতো কথাই ক'ব আজি অলপ লাজ পামনে ওৱা বয়সৰ কথা নাহে নহয় এইবোৰ সন্মানৰ কথাহে আমি হ'লেও নদাই ভদাই তেওঁ হ'ল স্কুলৰ মাষ্টৰণী সেইকাৰণে আমি বাইদেউ বুলি ক'ব লাগিব বয়সত সৰুটো সৰু নে ডাঙৰ সেইটোৱে কথা নহয় নহয় তেওঁ পদবীটো কিহটো চাব লাগিব সন্মান দেখাব লাগিব বাইদেউ বুলি মাতক বাইদেউ মাত বাইদেউ আহক আহক বাইদেউ আহক

বস্তু ল'ব কি শব্দবোৰ কৈছে বাৰু আপুনি কি ফালি আছে বাৰু মোৰ ডাঙৰ মানুহৰ আগত কি শব্দ প্ৰয়োগ কৰিব লাগে আপুনি নাজানে নি বাৰু ছোৱালীজনীৰ কথা তেনেকৈ ঠাণ্ঠা নকৰিব অঁ বাইদেউ আমাৰ মানুহজন এনেকুৱাই একেবাৰে পেটটো চফা মানুহ খোলা মানুহ ঘৰৰ নিচিনাকৈ ভাবে যিটি কৈ দিয়ে আৰু কওকচোন বাইদেউ কথা এষাৰ ক'ব লগা আছিলে সেইটো কাৰণে সোমালোঁ বোলো কথাষাৰ কৈ থৈ যাওঁ আপোনালোকৰ ছোৱালীজনী পঢ়াত একেবাৰে বেয়া হৈ গৈছে তাই এ বি চি ডি কে তাই সেইটোও নাজানে ইংৰাজী পঢ়িবলৈ দিলে সেইটোও নোৱাৰে অংক তাৰপৰা বিজ্ঞান আৰু ইংৰাজী এই তিনিখনত তাই ইমানেই বেয়া নহয় কৈছোঁ আৰু কিনো ক'ম আপোনালোকক আৰু বাকী ল'ৰা ছোৱালীবিলাকক যেনেকৈ পঢ়াওঁ তাইকো আমি তেনেকৈয়ে পঢ়াওঁ অ' বাইদেউ বহুত যত্ন লৈছোঁ মাক হিচাপে যিমান যত্ন লৈছোঁ আন ধনী ধনী মানুহৰ ঘৰ মাকহঁতেও চাগে ইমান যত্ন লোৱা নাই অ' লোকৰ মাকবোৰ চাকৰিলে গুচি যায় ল'ৰা ছোৱালীয়ে কি পঢ়িছে ন পঢ়িছে একো গম নাপায় আমাৰ ৰাতিপুৱা তাইক উঠ উঠ বুলি ইমান জগাওঁ ইমান জগাওঁ শেই নাপায় সাৰেই নাপায় ইমান খং উঠে নহয় গধূলি কওঁ অকণমান পঢ়িবি দেই নাই ফুট গধূলিতে ভাত খালেও খালে নাখালেও নাই শুই থাকে মই স্কুলে যোৱাই প্ৰতি গৰম ভাত বনাই দিওঁ গৰম দাইল বনাই দিওঁ আলু গুটি দিওঁ পিটিকা বনাই বনাই তাই পিটিকা খাই ভাল পায় যে এই হাঁহে কুকুৰাই কণী পাৰিবলৈ পায় কি নাপায় আনি চিধা তাইলৈকে বইল কৰি দিওঁ সেও ইমান খুৱাইছোঁ ইমান খুৱাইছোঁ তথাপিও পঢ়িব নোৱাৰে মই কি কৰোঁ বাইদেউ সেইটোৱে সেইটোৱে ভুল সেইটোৱেই তাই সদায় গোল গোলকৈ বইল কৰি কৰি খুৱাব ছোৱালীয়ে ক'ত পঢ়িব পাৰিব পৰীক্ষাত আলুগুটিয়ে আনিব হে সদায় কওঁ ফালি ফালি ভাজি ভাজি খোৱাবি নাই বইল কৰি পেলানি গোটা গোটাকৈ খোৱাব আলুগুটিয়ে হ'ব আৰু গোটা গোটাকৈ খোৱালে হয় নাই বাইদেউ হয় হয় যেনে তেনে মুঠতে ভুলটো মোৰ গাতে আৰু মই আলু আৰু কণী গোল গোলকৈ খোৱাৰ কাৰণে ছোৱালীজনী পঢ়াত বেয়া হৈছে অ' বাইদেউ দিহা এটা দিয়কচোন তাইক কেনেকেনো ভাল কৰিব পাৰোঁ বাইদেউনো কেলে আহিব লাগে জানো এতিয়া আমাৰ মায়েও লাজ পাইছে দেউতাইও লাজ পাইছে আচলতে ময়ে গেধা নহয় মায়ে যে মোক কথাবোৰ কৈ থাকে মই যে নুশুনো মই সেইকাৰণে বেয়া হৈছোঁ গেধা হৈছোঁ মই ভাল যে পঢ়িব লাগিব আপোনালোক দুইজনে সেই অংক ইংৰাজী আৰু বিজ্ঞান চাব নোৱাৰে নি বাৰু অকণমান চাব পাৰোঁ মই মইনো কেলৈ চাব নোৱাৰিম খালি বুজিহে নাপাওঁ মই কথাবোৰ অঁ বাইদেউ তেওঁ ঠিকেই কৈছে তেওঁ অকণমান চাব পাৰে খালী ভালকৈ বুজি নাপায় নেকি মই যে তাকো নোৱাৰোঁ সেইও বাইদেউ এ বি চি ডিগিটাও পঢ়া বহুত দিন হৈ গ'ল নহয় কিবা মনতে নৰয় ছোৱালীজনীকনো কেনেকৈ আমি দুয়োটাই চাম বাৰু দুয়োটাই পঢ়া শুনা ভালকৈ নকৰা মানুহ নহয় নিজে পঢ়া শুনা কৰিব পৰা হ'লেহে তাইক আজি ভালকৈ চাব পাৰিলোহেঁতেন ন বাইদেউ অঁ তেতিয়াহ'লে আপোনালোক দুজনে কাম এটা কৰক এই গাঁৱৰে কোনোবা যদি পঢ়া শুনা জনা মানুহ আছে তেওঁলোককে সেই আপোনালোকৰ ছোৱালীজনীক অকণমান সেই শিকাই বুজাই দিবলৈ দিয়ক কাৰণ এতিয়া বয়স বাঢ়ি গৈছে ক্লাছ বাঢ়ি যোৱা মাত্ৰকে শ্ৰেণীৰ ওপৰলৈ গুচি যাব হয়নে এতিয়া এ বি চি ডিখিনি যদি তাই নেজানে নাইন টেনত তাই সেইবোৰ শিকিবগৈ নেকি হয় হয় তাকে কৰিব লাগিব বাইদেউ বিষয়টো অকণমান চিন্তনীয় এই গাঁৱৰ জনা বুজা মানুহ বুলিবলৈ ক'লে মইহে আছোচোন মোৰে অৱস্থা বাকীবোৰক কি হ'ব ভাবিলেই হাঁহি উঠে কি যে হ'ব আমাৰ সেইটো হয় বাইদেউ পিছে এটা কথা নহয় অংক বিজ্ঞান ইংৰাজী সেইবোৰতো আছেই অসমীয়া সেইবোৰতো আছেই এই ল'ৰা ছোৱালীজনীয়ে কষ্ট পাই কষ্ট পাই লাগে জোখতকৈ বেছি পঢ়িবলৈ পাইছেনি বাইদেউ বেছিকৈ বুজাতো পাইছে নি বাৰু পঢ়া শুনা নাই পোৱা অ বেছিকৈ একো তেহেঁতক পঢ়িবলৈ দিয়া নহয় আচলতে কথাটো এইটো সৰু ল'ৰা ছোৱালীবিলাকক যিমান শিকাব পাৰি সিমান শিকাব লাগে কাৰণ তেহেঁতৰ ব্ৰেইনটো তেতিয়া চোকা থাকে কিন্তু যেতিয়া ল'ৰা ছোৱালীবিলাক ডাঙৰ হৈ যায় তেতিয়া যিমান শিকালেও তেহেঁতৰ মনত নৰেয় সেইটো কাৰণে এতিয়া প্ৰয়োজনীয়খিনি মানে সৰুতেই শিকাই দিয়া হয় হেৰি কৰিব আপোনালোকৰ গাঁৱতো যদি কোনোবা পঢ়া শুনা ভাল মানুহ নাই তেনেহ'লে তাই সদায় পঢ়িবলৈ ক'বচোন আমাৰ স্কুলত যিবিলাক শিকায় সেইবিলাক যদি তাই সদায় আহি পেলানি পঢ়েহি তাই বহুতকণ আগবাঢ়িব তাকেহে পায় বাইদেউ আপুনি ভালেই কৰিলে আহি বৰ ভাল পাইছোঁ তাইক এতিয়া স্কুলৰ পৰা আহি জীয়াই সতাই স্কুলত যি যি পঢ়ালে ৰাতি আৰু ৰাতিপুৱা অকণমান পঢ়িবলৈ ক'ব লাগিব তাই আচলতে ৰেগুলাৰ নপঢ়া নিচিনাই আকৌ সেইকাৰণে ইমান পিছপৰিও এতিয়াৰ পৰা ভালকৈ চকু দিব লাগিব ঠিক আছে আপোনালোকে তাইক চাব মই যাওঁ চাম মানে ভালকৈ চাম বাইদেউ একেবাৰে পিঠি ফালি দিম তাই নপঢ়িলে আজিৰ পৰা আয়ো মাৰিব নালাগে ল'ৰা ছোৱালী অকণমান মৰমত বুজাবচোন সিহঁতি আপোনালোকে বেছি মাৰ ধৰ কৰিলে পঢ়াৰ প্ৰতি হেৰি মন নোযোৱা হ'ব আৰু পঢ়িবলৈ থাকিব অঁ হয় নেকি তেতিয়াহ'লে বাৰু ইমান খংৰাট নকওঁ চাই লওঁচোন এমাহমান মৰম কৰি কৰি ৰাতিপুৱা গধূলি পঢ়িবলৈ দিম তাই উঠাই মেলি চাব লাগিব বৰ ভাল পালোঁ দেই বাইদেউ আপুনি যে আকৌ চৰকাৰী শিক্ষয়িত্ৰী ঘৰলৈ আহি কথাকেইটা বুজাই দিলেহি বৰ ভাল পালোঁ আহি থাকিব মাজে মাজে দেই ঠিক আছে ঠিক আছে চাহ অকণ খোৱাকৈ আহিব আজি নবহিলেও আপুনি বাৰু বাৰু মই আহিছোঁ দিয়ক বৰ ভাল আকৌ দেই মাষ্টনীগৰাকী দেখিলেনে কেনেকৈ বুজাই থৈ গ'লহি এনেকৈ বুজাই থৈ গ'লহে আমি কিবা এটা গম পাওঁ তাইনো কি পাইছে কি নাই পাওঁ ন ব'লক তাই অকণমান চাবগৈ লাগিব এতিয়া অকণমান শুবলৈ দিওঁ তাৰপৰা গধূলি পঢ়িব আহা পিন্ধি